প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক স্বাগতম জনাই আজি পঞ্চমমান শ্ৰেণীৰ নতুন গণিত পঢ়াবলৈ আগবাঢ়িছোঁ। আজি আমি পাঠ এক দশমিক পদ্ধতিৰ সংখ্যা আৰু ৰোমান সংখ্যা এই পাঠটোৰ অনুশীলনীৰ প্ৰশ্নসমূহ আলোচনা কৰিবলৈ চেষ্টা কৰিম। এতিয়া বলাচোন আমি পোনপ্ৰথমে অনুশীলনীৰ প্ৰশ্নসমূহক কিনো দিয়া আছে চাওঁ। অনুশীলনী 1A-ৰ 1 নম্বৰ প্ৰশ্নটোত দিছে তলৰ সংখ্যাকেইটা ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰা। এতিয়া আমি প্ৰথম সংখ্যাটোক ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। এতিয়া আমাক প্ৰথম প্ৰশ্নটোত দিছে 483,745। ইয়াক আমি ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিব লাগে। এতিয়া এই সংখ্যাটোৰ প্ৰত্যেকটো অংকৰে এটা নিৰ্দিষ্ট স্থান থাকে। আমি এই স্থানটো জানিবলৈ হ'লে আমি সংখ্যা এটাৰ সদায় সোঁফালৰ পৰা পঢ়িব লাগিব। এতিয়া সোঁফালৰ একেবাৰে প্ৰথমে থকা অংকটোৰ স্থানটোক আমি কি বুলি কওঁ? একক বুলি কওঁ। তাৰপিছত আহে দশক, তাৰপাছত শতক, ক্ৰমান্বয়ে বাওঁফালে গৈ থাকিলে আমি পাওঁ হাজাৰ, অযুত, লাখ, নিযুত আৰু কোটি। কোটিৰ পিছত আহে 10 কোটি, তাৰপিছত আহে 100 কোটি। তেনেকৈ আমাৰ এককৰ পৰা গৈ পেলাই আমি 100 কোটিলৈকে আমি পাব পাৰোঁ। এতিয়া আমি এই সংখ্যাটো ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিবলৈ হ'লে সোঁফালৰ একেবাৰে প্ৰথমৰ অংকটো আমি এককৰ স্থানত বহাব লাগিব। এতিয়া প্ৰথমৰ অংকটো কি আছে? 5। গতিকে আমি এতিয়া এককৰ স্থানত কি বহাম? 5। তাৰপাছত আছে কিমান? 4। গতিকে আমি দশকৰ স্থানত বহালোঁ 4। তাৰপাছত ক্ৰমান্বয়ে বাওঁফালে গ'লে তৃতীয় স্থানত থকা অংকটো হৈছে 7। গতিকে এতিয়া আমি শতকৰ স্থানত কি পালোঁ? 7। তেনেকৈ আমি অংকবোৰ ক্ৰমান্বয়ে বঢ়াই গ'লেই হ'ব। এতিয়া ইয়াৰ পাছত আছে 3, গতিকে হাজাৰ স্থানত পালোঁ আমি 3। তাৰপাছত আহিলে 8, এতিয়া আমি অযুতৰ স্থানত কি পঢ়ালোঁ? 8। তাৰপাছত আহিব 4, আমাৰ একেবাৰে শেষত আছে 4, গতিকে আমি লাখৰ ঘৰত বহালোঁ ইয়াতে 4। গতিকে এতিয়া আমি এটা এই পদ্ধতি অৱলম্বন কৰি আমি ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিলোঁ। গতিকে এই সংখ্যাটো পঢ়িলে আমি পাওঁ 483,745। এতিয়া আমাক চিটো দিছে 4,65,637। এতিয়া আমি এই সংখ্যাটো ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিব লাগিব। এতিয়া আমি আগৰ দৰে এই তালিকাখন পাতি ল'লোঁ। আমি এককৰ পৰা 100 কোটিলৈকে আমি বহাই লৈছোঁ। এতিয়া আমি একাদিক্ৰমে ক্ৰমান্বয়ে সোঁফালৰ পৰা আমি প্ৰথমতে বহাই যাম। এতিয়া ইয়াতে সোঁফালৰ অংকটো একেবাৰে সোঁফালৰ অংকটো হৈছে 7, গতিকে এককৰ ঘৰত আমি 7 বহাম। তাৰপাছত ইয়াৰ পাছৰ অংকটো হৈছে 3, গতিকে আমি ইয়াত দশকৰ ঘৰত 3 বহালোঁ। শতকৰ স্থানত আছে 6 আৰু 3 নম্বৰ স্থানত আছে 6, আৰু গতিকে আমি পালোঁ শতকৰ স্থানত থকা অংকটো হৈছে 6। এতিয়া হাজাৰ স্থানত ইয়াত 0 আছে, গতিকে আমি ইয়াত 0 বহালোঁ। তাৰপাছতো অযুতৰ স্থানত 0 আছে, গতিকে আমি ইয়াত 0 বহাই দিলোঁ। তাৰপাছত এতিয়া 0-ৰ পাছত আছে 5, গতিকে আমি লাখৰ ঘৰত কি বহালোঁ? 5। তাৰপাছত পাছৰ বাওঁফালে থকা অংকটো হৈছে 6, গতিকে আমি নিযুতৰ ঘৰত 6 বহালোঁ। তাৰপাছত আছে 6 বাওঁফালে থকা অংকটো হৈছে 4, গতিকে আমি কোটিৰ ঘৰত 4 বহালোঁ। গতিকে এতিয়া আমি কিমান পালোঁ? 4,65,637। গতিকে আমি এইদৰে আমি চিটো আমি ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিলোঁ। এতিয়া আহাচোন আমি ইটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া আমি এই সংখ্যাটো যদি পঢ়িবলৈ চেষ্টা কৰোঁ তেতিয়া আমি পাওঁ 739,26,94,091। এতিয়া আমি ইয়াক এই সংখ্যাটোক ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিম। আমি আগৰ দৰেই অংকবিলাক আমি প্ৰত্যেকটো স্থানত পাতি গৈ থাকিম। প্ৰথমতে কোনটো পাতিম? আমি সোঁফালৰ পৰা যোনটো প্ৰথমৰ অংক আছে সেইটো আমি এককৰ ঘৰত পাতিম। গতিকে ইয়াত প্ৰথমতে সোঁফালৰ পৰা এককৰ স্থানত আছে 1, গতিকে আমি এককৰ স্থানত পাতিলোঁ 1। একৰ বাওঁফালে আছে 9, অৰ্থাৎ ই দশকৰ স্থানত আছে, গতিকে আমি দশকৰ স্থানত পাতিলোঁ 9।
নৰ বাওঁফালে আছে শতকৰ স্থানত আছে শূন্য, গতিকে আমি শতকৰ স্থানত কি পাতিলোঁ শূন্য। শূন্যৰ বাওঁফালে আছে চাৰি, গতিকে আমি হাজাৰ স্থানত চাৰি পাতিলোঁ। চাৰিৰ বাওঁফালে আছে ন, গতিকে আমি অযুতৰ স্থানত ন পাতিলোঁ। তাৰপাছত আছে ছয়, আমি লাখৰ স্থানত ছয় পাতিলোঁ। তাৰপাছত ছয়ৰ বাওঁফালে আছে দুই, গতিকে আমি নিযুতৰ স্থানত দুই পাতিলোঁ। তাৰপিছত অংকটো আছে ন, গতিকে আমি কোটিৰ স্থানত ন পাতিলোঁ। নৰ বাওঁফালে আছে তিনি, গতিকে আমি দহ কোটিৰ স্থানত আমি তিনি পাতিলোঁ। তাৰপিছত বাকী থাকিলে সাত, সাতটো আমি এশ কোটিৰ স্থানত বহালোঁ। এইদৰে আমি এই সংখ্যাটো ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰা হ'ল। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে এতিয়া যিকোনো সংখ্যা দিলে ভাৰতীয় পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰিব পাৰিবা। এতিয়া আহাচোন আমি দুই নম্বৰ প্ৰশ্নখিনি সমাধান কৰিবলৈ চেষ্টা কৰোঁ। দুই নম্বৰ প্ৰশ্নটোত দিছে তলৰ সংখ্যাবোৰৰ সংখ্যাক আন্তৰ্জাতিক পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰা। এতিয়া আমি আন্তৰ্জাতিক পদ্ধতিত কেনেকৈ স্থানমান তালিকাত প্ৰকাশ কৰে সেইটো জনাৰ আগত আমি জানিব লাগিব যে আন্তৰ্জাতিক পদ্ধতিত সংখ্যাবোৰ লিখোঁতে সোঁফালৰ পৰা তিনিটা স্থানৰ মূৰে মূৰে কমা দি সংখ্যাবোৰ লিখা হয়। এতিয়া প্ৰথমতে আমাৰ যেনেকৈ আমি ভাৰতীয় পদ্ধতিত বহাইছিলোঁ তেনেকৈ এফালৰ পৰা অংকবোৰ বহাই গ'লেই হ'ল। অকল এটা কথা মনত ৰাখিবা যে আন্তৰ্জাতিক পদ্ধতিত সদায় তিনিটা স্থানৰ মূৰে মূৰে কমা দি পেলাই আমাৰ সংখ্যাটো লিখা হয়। এতিয়া আহাচোন আমি আন্তৰ্জাতিক পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰা সেই তালিকাখনত কি কি থাকে চাওঁ। প্ৰথমতে আমাৰ একক থাকে, তাৰপাছত দহক থাকে, তাৰপাছত শতক, হাজাৰ, দহ হাজাৰ, এশ হাজাৰ, এশ হাজাৰৰ পাছত আহে মিলিয়ন, মিলিয়নৰ পাছত আহে দহ মিলিয়ন, তেনেকৈ আহে এশ মিলিয়ন, এশ মিলিয়নৰ পাছত বিলিয়ন, তেনেকৈ ঠিক আগলৈ গ'লে দহ বিলিয়ন, তাৰপাছত এশ বিলিয়নলৈকে আমি পাব পাৰোঁ। এতিয়া আমি ভাৰতীয় স্থানমান তালিকাত প্ৰকাশ কৰোঁতে যেনেকৈ আমি প্ৰথমতে সোঁফালৰ পৰা অংকবোৰ বহাই গৈছিলোঁ তেনেকৈ এতিয়া আন্তৰ্জাতিক পদ্ধতিৰ স্থানমানটো যেনেকৈ আমি বহাই যাম। এতিয়া আমি সোঁফালৰ পৰা চালে প্ৰথমতে এককৰ স্থানত আছে ন, আৰু প্ৰথম অৰ্থাৎ প্ৰথম অংকটো হৈছে ন, গতিকে আমি প্ৰথমতে এতিয়া এককৰ স্থানত কি বহাম ন। তাৰপিছত নৰ বাওঁফালে থকা অংকটো হৈছে আঠ, গতিকে আমি দশকৰ স্থানত কি পালোঁ আঠ। তাৰপিছত আছে ন, গতিকে আমি শতকৰ স্থানত বহাম ন। এতিয়া নৰ বাওঁফালে থকা অংকটো হৈছে ছয়, গতিকে আমি হাজাৰ স্থানত ছয় বহালোঁ। তাৰপাছত আছে পাঁচ, গতিকে আমি দহ হাজাৰ ঠাইত বহালোঁ পাঁচ। তাৰপাছত আছে আঠ, গতিকে আমি এশ হাজাৰ ঠাইত বহালোঁ আঠ। তাৰপাছত আছে আঠৰ বাওঁফালে অৰ্থাৎ লাষ্টৰ অংকটো হৈছে তিনি, গতিকে আমি মিলিয়নৰ ঠাইত বহালোঁ তিনি। এতিয়া আমি এই সংখ্যাটো পঢ়িব লাগিব তিনি, যিহেতু মিলিয়নৰ ঘৰত আছে গতিকে আমি পঢ়িব লাগিব তিনি মিলিয়ন আঠশ ছাপন্ন হাজাৰ নশ ঊনানব্বৈ। তোমালোকৰ এই তালিকাখন যেতিয়া আন্তৰ্জাতিক পদ্ধতিৰ স্থানমান তালিকাত প্ৰকাশ কৰাটো শিকাই আছোঁ, গতিকে তোমালোকে আৰু এটা কথা জানি থোৱা, আমাৰ আন্তৰ্জাতিক পদ্ধতিত চাৰিটা পৰ্যায় থাকে, সেইকেইটা হৈছে একক, হাজাৰ, মিলিয়ন আৰু বিলিয়ন। এই পদ্ধতিত একক, হাজাৰ আৰু মিলিয়ন প্ৰতিটো পৰ্যায়তে তিনিটাকৈ স্থান থাকে। এতিয়া একক পৰ্যায়ত আহাচোন কোনকেইটা স্থান থাকে। এতিয়া একক পৰ্যায়ত থাকিব একক, দশক, শতক, এইকেইটা কোনকেইটা ক'ত থাকে, একক পৰ্যায়ত থাকে। গতিকে আমি একক, দহক, শতক এই তিনিটা কি কোনটো পৰ্যায়ত পালোঁ, একক পৰ্যায়ত পালোঁ। এতিয়া হাজাৰ, দহ হাজাৰ আৰু দহ হাজাৰ আৰু এশ হাজাৰ এইকেইটাক আমি পাওঁ হাজাৰ পৰ্যায়ত, গতিকে এই তিনিটা ঘৰ মিলি পাওঁ আমি হাজাৰ পৰ্যায়। এই তিনিটা ঘৰ মিলি হয় হাজাৰ পৰ্যায়, হাজাৰ, দহ হাজাৰ আৰু এশ হাজাৰ। ঠিক তেনেদৰে মিলিয়ন, দহ মিলিয়ন আৰু এশ মিলিয়ন এই তিনিটা স্থান লগ লাগি হয় আমাৰ মিলিয়ন পৰ্যায়। আমি এই তিনিটা স্থান মিলি পাওঁ মিলিয়ন। কোনকেইটা পালোঁ, মিলিয়ন, দহ মিলিয়ন আৰু এশ মিলিয়ন। ঠিক তেনেদৰে বিলিয়ন পৰ্যায়ত পাওঁ আমি বিলিয়ন, দহ বিলিয়ন,
বা আৰু 100 বিলিয়ন, এই তিনিটা স্থান মিলি আমি পাওঁ বিলিয়ন। গতিকে যিহেতু আমি আৰু দুটা স্থান লিখা নাই, গতিকে এই বিলিয়নৰ পৰা হয় কি কি পৰ্যায়, বিলিয়ন পৰ্যায়। তোমালোকে এই কথাটো মনত ৰাখিবলৈ চেষ্টা কৰিবা। আমি প্ৰথমতে কি পালোঁ, একক, দহক, শতক, এই তিনিটা ঘৰ মিলি হয় একক পৰ্যায়, হাজাৰ, দহ হাজাৰ আৰু 100,000, এই তিনিটা ঘৰ মিলি হয় হাজাৰ পৰ্যায়, আৰু মিলিয়ন, 10 মিলিয়ন আৰু 100 মিলিয়ন, এই তিনিটা ঘৰ মিলি হয় মিলিয়ন পৰ্যায়, আৰু বিলিয়নৰ পৰা বিলিয়ন, 10 বিলিয়ন আৰু 100 বিলিয়ন, এই তিনিটা ঘৰ মিলি পেলাই হয় বিলিয়ন পৰ্যায়। গতিকে আশা কৰিছোঁ তোমালোকে এতিয়া নিশ্চয় এইখিনি বুজিব পাৰিছা। এতিয়া আহাচোন আমি পিছৰ প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। আমাক ইত এই সংখ্যাটো দিয়া হৈ আছে, গতিকে আমি এই সংখ্যাটোত আমি আগৰটোৰ দৰেই কাৰ্যক্ৰমে ইয়াৰ স্থানবিলাক বহাবলৈ চেষ্টা কৰিম। এতিয়া আমি প্ৰথমতে কি কৰিছোঁ, প্ৰথমতে সোঁফালৰ পৰা যিটো প্ৰথমতে অংক থাকে সেইটো আমি এককৰ ঘৰত লিখোঁ। ইয়াত একেবাৰে প্ৰথমৰ অংকটো হৈছে 8, গতিকে ই আছে একক স্থানত, গতিকে আমি ইয়াত এককৰ স্থানত বহালোঁ 8। আঠৰ বাওঁফালে আছে 9, অৰ্থাৎ ই দ্বিতীয় নম্বৰ অংক, গতিকে আমি ইয়াক গম পালোঁ যে ই দহকৰ স্থানত আছে, গতিকে আমি ইয়াত দহকৰ স্থানত বহালোঁ 9। তাৰপাছত 1 আছে, আমি 1টো বহালোঁ শতকৰ স্থানত। তাৰপাছত 1ৰ পাছত আছে 5টো আমি হাজাৰ স্থানত বহালোঁ। 5ৰ বাওঁফালে আছে 4, গতিকে আমি একাদিক্ৰমে বহাই যাম, 5ৰ বাওঁফালে আছে 4, গতিকে আমি 10 হাজাৰত বহালোঁ 4, 4ৰ বাওঁফালে আছে 5, গতিকে আমি 5টো বহালোঁ 100,000ত, 5ৰ বাওঁফালে আছে 6, গতিকে আমি 6টো বহালোঁ মিলিয়নত, তাৰপিছত 6ৰ বাওঁফালে আছে 5, গতিকে আমি 10 মিলিয়নত বহালোঁ 5, 5ৰ বাওঁফালে আছে 2, গতিকে আমি 100 মিলিয়নত বহালোঁ 2, 2 বাওঁফালে আছে 1, অৰ্থাৎ লাষ্টৰ অংকটো হৈছে 1, গতিকে আমি 1টো বহালোঁ বিলিয়নৰ ঘৰত। আমি ঠিক এনেদৰে আমি এই সংখ্যাটো আমি আন্তৰ্জাতিক স্থানমান তালিকাত প্ৰকাশ কৰিলোঁ। এতিয়া যদি আমি এই সংখ্যাটো পঢ়োঁ তেতিয়া আমি পাওঁ, যিহেতু 1টো বিলিয়নৰ ঘৰত আছে, গতিকে আমি ক'ব লাগিব 1,256,545,198। আমি এইদৰে আন্তৰ্জাতিক পদ্ধতিত আমি সংখ্যাবোৰ পঢ়োঁ। এতিয়া যিকেইটা তোমালোকৰ বাকী আছে সেইকেইটা তোমালোকে ঘৰতে কৰিবলৈ চেষ্টা কৰিবা। এতিয়া আহাচোন আমি 3 নম্বৰ প্ৰশ্নকেইটা সমাধান কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া আমাক 3 নম্বৰ প্ৰশ্নটোত দিছে, তলৰ সংখ্যাবোৰ ভাৰতীয় পদ্ধতিত উপযুক্ত স্থানত কমা দি লিখা। আমি ভাৰতীয় পদ্ধতিত কেনেকৈ উপযুক্ত স্থানত কমা দি লিখিব লাগে সেই বিষয়ে আমি চতুৰ্থমান শ্ৰেণীটো পঢ়ি আহিছোঁ, গতিকে এতিয়া আমি এই প্ৰশ্নটো সমাধান উলিয়াবলৈ চেষ্টা কৰিম। আমি প্ৰথমতে কি কৰিম, এই যিটো সংখ্যা দিয়া হৈ আছে আমি সেইটো পাতি ল'ম। আমাক দিয়া হৈছে 8, 1, 2, 4, 1, 5। এতিয়া যিহেতু আমাৰ কমা দিব লাগে, গতিকে আমি ভাৰতীয় পদ্ধতিত কেনেকৈ কমা দিওঁ। ভাৰতীয় পদ্ধতিত সংখ্যাবোৰ লিখোঁতে প্ৰথমতে সোঁফালৰ পৰা 3টা স্থানৰ পাছত কমা দিয়া হয় আৰু তাৰ পাছত 2টা স্থানৰ মূৰে মূৰে কমা দি সংখ্যাবোৰ লিখা হয়। এতিয়া আমি চাব লাগিব ইয়াত 3টা স্থান, প্ৰথমতে সোঁফালৰ পৰা 3টা স্থান আমি গণনা কৰিম, তাৰপিছত আমি কমা দিম। এতিয়া সোঁফালৰ পৰা প্ৰথমতে আছে 5, 1, 4, গতিকে আমি ইহঁত 3টাক বাদ দি পেলাই আমি কমাটো ইয়াত দিম। 3টা স্থান বাদ দি পেলাই আমাক কমা দিয়া হয়। তাৰপিছত কৈছে যে আমাৰ প্ৰতি 2টা স্থান বাদ দি পেলাই কমা দিয়া হয়, গতিকে 2টো হৈছে 1টা স্থান, তাৰপিছত 1টো হৈছে 1টা স্থান, টোটেল কিমান হ'ল 2টা স্থান, গতিকে আমি 2 আৰু 1 বাদ দি পেলাই আমি এইফালে কমা দিম। এতিয়া আমি সংখ্যাটো পঢ়োঁ আহাচোন। এতিয়া প্ৰথমতে আমি স্থানটো পঢ়োঁ, 5টো হৈছে একক স্থানত, তাৰপিছত 1টো হৈছে দহক, 4টো হৈছে শতক, 2টো হৈছে হাজাৰ, তাৰপিছত 1টো হৈছে অযুত, তাৰপিছত 8টো হৈছে লাখত। গতিকে এতিয়া আমি সংখ্যাটো পঢ়িলে পাম 8,12,415। এতিয়া আমি এইদৰে বিটো সমাধান কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে আমি সংখ্যাটো পাতি ল'ম, আমাক দিছে 1, 5, 0, 3, 4, 6, 9। এতিয়া আমি প্ৰথমতে কি কৰিম, প্ৰথম 3টা স্থান বাদ দি আমি কমা দিম। আমি কোনকেইটা স্থান বাদ দিম, 9, 6, আৰু 4, এইকেইটা হৈছে সোঁফালৰ পৰা প্ৰথম 3টা স্থান, গতিকে 3টা স্থান বাদ দি পেলাই কমা দিলে হ'ব ইয়াত। তাৰপিছত কি কৰিম, 2টা স্থান বাদ দি আমি কমা দিম। 2টা স্থান বাদ দিবলৈ হ'লে আমি কি কৰিব লাগিব, 3 আৰু 0টোক বাদ দিব লাগিব, তাৰপিছত বাদ দি ইয়াত হ'ব কমা, গতিকে এতিয়া আমাৰ
কমা দিয়া হৈছে। গতিকে আমি এতিয়া সংখ্যাটো পঢ়িলে পাওঁ পোন্ধৰ, যি প্ৰথমতে আমি স্থানটো পঢ়িলোঁ, নটো হৈছে একক স্থানত, ছয়টো দশক, তাৰপিছত এইটো শতক, হাজাৰ, অযুত, লাখ। গতিকে লাখ পোন্ধৰটো হৈছে লাখত পৰিছে, গতিকে আমি কেনেকৈ পঢ়িম, পোন্ধৰ লাখ তিনি হাজাৰ চাৰিশ ঊনসত্তৰ। এতিয়া আহাচোন আমি ডিটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। আমি আগৰ দৰে প্ৰথমতে সংখ্যাটো পাতি লওঁ। সংখ্যাটো দিছে আমাক আঠ পাঁচ, আমি প্ৰথমতে অংকবোৰ গোটেইকেইটা পাতি লওঁ, সাত তিনি এক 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 ছয় ন। এতিয়া আমি ইহঁতক কমা বহাম। এতিয়া আমি আগৰ দৰে প্ৰথমতে সোঁফালৰ পৰা তিনিটা অংক এৰি পেলাই, আমি তিনিটা স্থান এৰি পেলাই আমি কমা দিম। গতিকে ইয়াত তিনিটা স্থান চালে আমি পাওঁ ন ছয় এক, ইহঁত হৈছে সোঁফালৰ পৰা প্ৰথম তিনিটা স্থান, গতিকে আমি ইহঁতক এৰি পেলাই ইয়াত কমা দিম। তাৰপিছত কি কৰা হয়, দুটা স্থানৰ মূৰে মূৰে কমা দিয়া হয়। গতিকে দুটা স্থান গণনা কৰিলে আমি পাওঁ এক আৰু এক, ইহঁত দুটাক এৰি পেলাই আমি ইয়াত কমা দিম। তাৰপিছত আকৌ দুটা স্থানৰ মূৰত আমি কমা দিম, গতিকে দুটা স্থান এৰিলে হ'ব তিনি সাত, গতিকে আমি ইয়াত কমা দিলেই আমাৰ কমা দিয়া হৈ যাব। এতিয়া আমি সংখ্যাটো পঢ়িলে পাওঁ পঁচাশী কোটি। কোটি বুলি কিয় ক'লোঁ, তোমালোকে এবাৰ হিচাপ কৰা, একক, দশক, শতক, হাজাৰ, অযুত, লাখ, নিযুত, কোটি। যিহেতু পঁচাশীত পাঁচত কোটি পৰিছে, গতিকে আমি এতিয়া একেলগে যিহেতু পঢ়োঁ, গতিকে আমি পঢ়িম পঁচাশী কোটি তেসত্তৰ লাখ এঘাৰ হাজাৰ এশ ঊনসত্তৰ। এতিয়া আমি একেদৰে নেক্সট প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰিম। আমি প্ৰথমতে পাতি ল'লোঁ এক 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 দুই এক তিনি তিনি চাৰি পাঁচ। এতিয়া আমি ইয়াতো আগৰ দৰে প্ৰথমতে তিনিটা স্থান এৰি কমা দিম। আমি কমাটো দিলে ইয়াত হ'ব, তাৰপিছত দুটা স্থানৰ মূৰে মূৰে আমি কমা দিব লাগিব, দুটা স্থানৰ মূৰে মূৰে কমা দিলে ইয়াত হ'ব, আৰু ইহঁত দুটাক এৰি দিলে হ'ব ইয়াত। গতিকে আমি এতিয়া এই তিনি নম্বৰ প্ৰশ্নখিনি সমাধান উলিয়াই হ'ল। বাকী যিটো প্ৰশ্ন বাকী আছে তোমালোকে ঘৰতে কৰিবলৈ চেষ্টা কৰিবা। এতিয়া আহাচোন আমি চাৰি নম্বৰ প্ৰশ্নকেইটা সমাধান কৰিবলৈ চেষ্টা কৰোঁ। চাৰি নম্বৰ প্ৰশ্নত দিছে তলৰ সংখ্যাবোৰ আন্তৰ্জাতিক পদ্ধতিত উপযুক্ত স্থানত কমা দি লিখা। তোমালোকে এটা কথা মনত ৰাখিবা যে আন্তৰ্জাতিক পদ্ধতিৰ সংখ্যাবোৰ লিখোঁতে সোঁফালৰ পৰা তিনিটা স্থানৰ মূৰে মূৰে কমা দি সংখ্যাবোৰ লিখা হয়। গতিকে আমি প্ৰত্যেকটো তিনিটা সংখ্যা এৰি এৰি আমি কমা দি পেলাই লিখিম। এতিয়া প্ৰশ্নটোত যোনটো সংখ্যা আমাক দিয়া হৈছে প্ৰথমতে আমি পাতি ল'ম পাঁচ ছয় সাত তিনি তিনি আঠ। এতিয়া আমি কি কৰিম, প্ৰত্যেকটো আমি তিনিটা স্থান এৰি এৰি আমি কি দিম, কমা দিম। গতিকে আমি ইয়াত চোৱা, সোঁফালৰ পৰা প্ৰথম তিনিটা স্থান এৰিলে ইয়াত হ'ব কমা। তোমালোকে সদায় সোঁফালৰ পৰা হিচাপ কৰিবা, তাৰ যিহেতু আমাৰ তিনিটা স্থান ইয়াত পৰেগৈ আৰু ইফালে যিহেতু একো আমাৰ অংক নাই, গতিকে আমি কমাটো ইয়াতে দিয়া হৈছে। গতিকে আমি প্ৰথমটোৰ আমাৰ কমা দিয়া হৈছে। আৰু সংখ্যাটো পঢ়িলে আমি পাওঁ পাঁচশ সাতষষ্ঠি হাজাৰ। তোমালোকে গণনা কৰি চাবা ইয়াত একক, দশক, শতক, হাজাৰ, গতিকে ই হ'ব পাঁচশ সাতষষ্ঠি হাজাৰ তিনিশ আঠত্ৰিছ। আমি ঠিক একেদৰে নেক্সট প্ৰশ্নটো সমাধান কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে আমি সংখ্যাটো পাতি ল'ম চাৰি আঠ তিনি সাত চাৰি পাঁচ এক। গতিকে আমি কি কৰিম, এতিয়া প্ৰথমতে সোঁফালৰ পৰা তিনিটা ঘৰ এৰি এৰি আমি কমা দি যাম। আমি সোঁফালৰ পৰা তিনিটা ঘৰ এৰি কমা দিলে পাম ইয়াত, নেক্সট আমি তিনিটা ঘৰ এৰিলে আমি কমা দিব লাগিব ইয়াত। গতিকে আমাৰ এইটো বি নম্বৰ প্ৰশ্নটোৰ আমাৰ সমাধান উলিওৱা হৈছে। আৰু এই সংখ্যাটো আন্তৰ্জাতিক পদ্ধতিমতে পঢ়িলে আমি পাওঁ চাৰি মিলিয়ন আঠশ সাতত্ৰিছ হাজাৰ চাৰিশ একাৱন্ন। এতিয়া আহাচোন আমি ডিটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। আমি আগৰ দৰে পাতি লওঁ সংখ্যাটো তিনি আঠ পাঁচ ছয় ন আঠ ন তিনি সাত। এতিয়া আমি প্ৰত্যেক তিনিটা স্থানৰ মূৰে মূৰে আমি কমা দি যাম। আমি সোঁফালৰ পৰা তিনিটা স্থান এৰিলে পাওঁ কমা প্ৰথমতে ইয়াত পৰে, আকৌ তিনিটা স্থান এৰিলে কমা পৰে ইয়াত, আৰু তিনিটা স্থান এনেকৈ যদি আকৌ অংক থাকিলে হয় তেতিয়াহ'লে আমি ইয়াত বহাই গৈ থাকিলোঁ হয়, যিহেতু আৰু নাই, গতিকে আমাৰ কমা দিয়া হৈ গৈছে। এতিয়া আমি ইটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ। আমাৰ প্ৰথমতে অংকটো সংখ্যাটো পাতি লওঁ দুই দুই পাঁচ সাত তিনি এক
আঠ আঠ দুই চাৰি। এতিয়া আমি আগৰবাৰৰ দৰে আমি প্ৰথমতে সোঁফালৰ পৰা তিনিটা স্থান এৰি এৰি আমি কমা দি যাম। গতিকে আমি তিনিটা স্থানৰ মূৰে মূৰে কমা দিবলৈ হ'লে প্ৰথমতে আমি সোঁফালৰ পৰা গণনা কৰি চাব লাগিব। আমি এইটো হৈছে সোঁফালৰ পৰা প্ৰথম অংক, আমি ইয়াত এক দুই তিনি, গতিকে আমি ইয়াত কমা দিলোঁ তিনিটা স্থান, আৰু আকৌ তিনিটা স্থানৰ মূৰে মূৰে কমা দিব লাগিব। গতিকে আঠ এক তিনি, এইটো তিনিটা স্থান এৰি পেলাই আমি কমা ইয়াত দিম। আকৌ কমা দিবলৈ হ'লে আমি তিনিটা স্থান এৰিব লাগিব, গতিকে আমি এই ইহঁত সাত পাঁচ দুই এই ইহঁতৰ মূৰত দিম ইয়াতে কমা চিনটো। গতিকে আমি প্ৰত্যেকটো তিনিটা স্থানৰ মূৰে মূৰে আমাৰ কমা দিয়া হৈ গৈছে। আৰু এইদৰে আমি আন্তৰ্জাতিক পদ্ধতিত কমা দি লিখোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় আজি পঢ়োৱাখিনি বুজিব পাৰিলা। নেক্সট ক্লাছত আমি ইয়াৰ পিছৰ প্ৰশ্নখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম। নেক্সট ভিডিঅ'ত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ।